বলাই হরিকথনি কৰিব আহা মিত্ৰ আগবাঢ়ি যাওঁ বলাই কিন্তু এই গংহৰ মৰণ জানো অবেশ কথা নহয় কথা
এই রক্ততে আল্লাহ আমার ঘরে নাক পাস আরে কথাতে ওই পক্ষী করি ফেরসি রক্ত হব কুদাবর মৃত্যুর দুয়ারে মিছা হোক ন্যায় বা অন্যায় সকল বিধান হয় ঈশ্বর তোমার সেই গর্বতে গর্বিত আজি তোমার কিরকম সীমান্তি লম্বিছে হত্যা কৰি ভগ্নী নিজৰ মদনকো ৰজা তুমি ৰুধিব বুজিছা তোমাৰ কথাই সঁচা বীৰমাই সৰ্বশক্তিমান তেৰে ঈশ্বৰে তেৰে বিধান নিয়ম্বৰ মিলাই দৈৱকী পাৰিম সংসাৰে আৰু তাৰ পাছত চম্ভাল কৰে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে কিবা কৰিব পাৰে বংশক নিধন হত্যাৰে পৰম্পৰি কাৰ্যহাৰী সত্যই অভি শ্ৰী বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা এনে কাম কৰা যদি ইচ্ছা তোমাৰ যুগে যুগে জগতৰ পীড়ন সমাজে শতমুখে কৰিব গন্ধ নলব তোমাৰ নাম ঘৃণাতে লাজতে দৈৱকীও জীয়াই থাকিব তোমাৰ ৰজা এইটোকেই অনিষ্ট নহ'ব কৰ জোৰে কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষাদান
ফকির গর্ভজাত প্রতিটি সন্তান যে একে একে করি আনি দিন আপনার হাতত হত্যা করি ভগিনীর সন্তান নিষ্কন্ত হওয়া তুমি চিরকাল লৈ দুর্বল আমার করা প্রবল ভক্তিরে কাহিব করা জীবন সে সকলবা কথা কহু না জীবনা মিছা কথা মই নকওঁ কথা সাক্ষী ৰাখি যাদৱৰ উপাস্যৰে কিৰণ সত্যে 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 তিনি সত্যে কৰি কৰিছোঁ অংগীকাৰ কাৰণ তেওঁ মই প্ৰতিজ্ঞা পালিম